बीटीसी 7 नंबर फकीराग्राम समष्टि के बीजेपी उम्मीदवार अनुप कुमार देव के विरुद्ध सोशल मीडिया में आपत्तिजनक पोस्ट दिए जाने को लेकर अनुप कुमार देव ने संवाद मेल का आयोजन करते हुए क्या कहा, देखिए। नमस्कार, सकल के मोर प्रणाम। যোৱাকালি ফেসবুকত এটা পোস্ট আপলোড হয়েছে, কোনোবা এজন বিরোধী দলের কর্মী মোর এগেইনস্টত ফেসবুকত আপলোড করে পেলায় একটা মানে বিভ্রান্তিক চেষ্টা করে আছে আমার দলীয় কর্মী সকলের ভিতর। তো এই আপনার আজি জানাব বিচার, এই কমপ্লিটলি ভুয়া, সম্পূর্ণরূপে একটা মিশা একটা বাতরি নিউজ। একচুয়ালি ঘটনাটা হয়েছিল, মই যোৱাকালি নিৰ্বাচন আলহী খাব গৈছিলোঁ সন্তোষ ৰায়ৰ ঘৰত। তেখেতে মোক মাতিছিল দুপৰীয়া আহাৰ কৰিবৰ কাৰণে। তো নিৰ্বাচন যোৱা ৰাস্তাটো খুব বেয়া, তো যোৱা সময়ত গাড়ী দি বহুত কষ্ট হৈছিল মোৰ। তো আহাৰ কৰাৰ পাছত মই সন্তোষ ৰায়ৰ ঘৰত আৰু এজন লগত আহিছিল, মোৰ লগৰীয়া গণেশ বৰ্মন বুলি। তো গণেশ বৰ্মনৰ বাইকত মই উঠিছিলোঁ, যে ইমান পিছপৰা মহিষবাতান কোনো ধৰণৰ উন্নতি বা কোনো ধৰণৰ আঁচনি আজিলৈকে চৰকাৰী আঁচনি মহিষবাতানত হোৱা নাই। ৰাস্তাৰ অৱস্থা বহুত বেয়া, বানপানীৰ সময়ত মানুহে এটোতকৈ যাব নোৱাৰে। তো সেই ভাবি পেলাই মই গণেশ বৰ্মনৰ বাইকত উঠিলোঁ, উঠি পেলাই মই ৰাস্তাখন চালোঁ। তো সেইটোৱেই কোনোবা বিৰোধী দলৰ মানুহ এটা বেয়া আৰু এটা মিছা বাতৰি ফেচবুকত আপলোড কৰি পেলাই মানে মোক বিভ্রান্তি কৰাৰ চেষ্টা কৰি আছে, আৰু এটা ভুৱা ভুৱা মানে নিউজ। আজিকালি ছ'চিয়েল মিডিয়া এনেকুৱা হৈছে, ফেচবুকটো যোনে যেনেকুৱা পাৰে ফেচবুকত পোষ্ট আপলোড কৰিব। তো মই মোৰ সকলো দলীয় কৰ্মীসকলক জনাব বিচাৰোঁ, আৰু 7 নম্বৰ ফকিৰাগ্ৰাম কনষ্টিটিউৰ সকলো মানুহক মই এইটো জানাব বিচাৰোঁ আজি আপোনালোকৰ এই মিডিয়াৰ জৰিয়তে, যে এইটো কমপ্লিটলি ভুৱা, এটা মিছা বাতৰি। কাৰণ কি হৈছে, আজিৰ দিনত 7 নম্বৰ ফকিৰাগ্ৰাম কনষ্টিটিউৱেঞ্চিত বিভিন্ন দলৰ প্ৰাৰ্থী থিয় হৈছে। তো দলৰ প্ৰত্যেক দলৰ কৰ্মীয়ে গম পাইছে যে এইবাৰ বিজেপি দল জয় হ'বই, আৰু জয় এইটো বিপুল ভোটেৰে। তো সহ্য কৰিব নোৱাৰাৰ কাৰণে বিজেপি দলক কেনেকুৱা দবোৱা যায়, বিজেপি দলৰ কৰ্মীবিলাকক কেনেকুৱা ইনডাইৰেক্ট এই ফেচবুক টেচবুকৰ মাধ্যমত মানে বিভ্ৰান্তি কৰিব পৰা যায়, তেখেতে এটা চিন্তা চৰ্চা চলাইছে। তো সেইকাৰণে ৰাইজসকলক এটা মোৰ ফালৰ পৰা আপোনালোকে অনুৰোধ, আপোনালোকে সজাগ থাকক, যোনে যেনেধৰণে ফেচবুকত পোষ্ট আপলোড দিয়ক নে কিয়, আপোনালোকে সদায় বিজেপিৰ লগত থাকক। এইবাৰ আমি ঐক্যবদ্ধ হৈছোঁ, আমি এবাৰ বিজেপি দল জিকিমেই ফকিৰাগ্ৰাম কনষ্টিটিউৱেঞ্চিৰ পৰা, আৰু আমি চৰকাৰ বনাম। তো লকডাউনৰ সময়ত বেছি ৰাজনৈতিক কথা মই ক'ব নিবিচাৰোঁ। মই আজি ইয়াতে পঢ়াৰ আৰু প্ৰেছ মিট দিয়াৰ কাৰণটো হ'ল যে আপোনালোকক জনাব বিচাৰিছোঁ যে এইটো কমপ্লিট এটা মিছা বাতৰি। তো আৰু বেছি নকওঁ, আপোনালোকে ভাল থাকক, সুস্থ থাকক, আৰু যেতিয়া ভোট আহে আমি সকলোৱে একমত হৈ বিজেপিৰ কাম কৰি পেলাই আমি জয়ী হৈ যাতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী আৰু সৰ্বানন্দ আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মাক যাতে আমি ফকিৰাগ্ৰাম দলৰ পৰা এটা উপহাৰ দিব পাৰোঁ বুলি আজি মই ইয়াতে বুলি